নমস্কাৰ প্ৰিয় বন্ধুসকল, মই সাগৰ নীল। আজি আপোনালোকৰ মাজলৈ আনিছোঁ এভাৰেজৰ কেইটামান এম চি কিউ আৰু সমাধান, লগতে কনচেপ্ট ক'বলৈ চেষ্টা কৰিছোঁ। আৰু খুবেই ইণ্টাৰেষ্টিং হ'ব ভিডিঅ'টো, য'ত নেকি এনেধৰণৰ প্ৰশ্ন বিগত বৰ্ষবোৰত আহিছিলে, আসাম ইৰিগেশ্যন পৰীক্ষা বা বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামবোৰত আহি থাকে। চ' এই ভিডিঅ'টো আপোনালোকে অনুগ্ৰহ কৰি আৰম্ভণিৰ পৰা শেষলৈকে চাব। কোনো এক সংখ্যাক্ৰমত প্ৰথম পাঁচটা সংখ্যাৰ গড় 65 আৰু প্ৰথম ছটা সংখ্যাৰ গড় 70 হ'লে ছয় নং সংখ্যাটো হ'ব। অপশ্যনটো দেখা পাইছে, ট্ৰিক্স ডাইৰেক্ট এপ্লাই কৰক। ইয়াৰ ব্যৱধান কিমান হ'ব? 5, ইয়াৰ ব্যৱধান 1, ইনটো কৰি দিয়ক। 5 গুণ কিমান? 25, 17 × 70। ইয়াৰ শুদ্ধটো কি হ'ব? 95। কিমান ছেকেণ্ড সময়ৰ প্ৰয়োজন হৈছে আপুনি নিজে কাউণ্ট কৰি চাওক। দেখা পাইছে আপোনালোকে নগেন, খগেন, গতিৰাম, বাতিৰাম। নগেনৰ বয়স কিমান কৈছে? 3 বছৰ, খগেনৰ 5 বছৰ, গতিৰামৰ 2 বছৰ, বাতিৰামৰ 2 বছৰ। এতিয়া এই চাৰিজন ল'ৰাৰ কি উলিয়াব লাগে? গড় মান উলিয়াব লাগে, এভাৰেজ উলিয়াব লাগে। আমি জানো গড় বা এভাৰেজ ইকুৱেল কি হ'ব, এই বছৰবোৰ আমি যোগ কৰিম। ইয়াতে কি আছে? নগেনৰ বয়স কিমান? 3 বছৰ। খগেনৰ কিমান? 5 বছৰ। গতিৰামৰ কিমান? 2 বছৰ। বাতিৰামৰ কিমান? 2 বছৰ। ইয়াতাইবোৰ আমি যোগ কৰিব লাগিব, তাৰপিছত কিহেৰে হৰণ কৰিব লাগিব। ইয়াতে চাওক সংখ্যাৰ পৰিমাণ, মানে কি কেইজন ল'ৰা আছে ইয়াত? 1, 2, 3, 4, চাৰিজন ল'ৰা আছে। সংখ্যাৰ পৰিমাণ কিমান ইয়াত? 4। 5টা থাকিলে 5ৰে হৰণ কৰিব লাগিব, 6টা থাকিলে 6ৰে হৰণ কৰিব লাগিব। সেইটো কথা আপোনালোকে জানে। এতিয়া ইয়াৰ ইকুৱেল আমি কি লিখিব পাৰিম? এই আটাইখিনি যোগ কৰিলে আমি কি পাম? 12/4। এতিয়া 12ক 4ৰে হৰণ কৰিলে আমি কি পাম? 3, 4×3=12। অৰ্থাৎ এই চাৰিজন ল'ৰাৰ গড় বয়স কি পালোঁ আমি? 3 বছৰ পালোঁ। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। এতেকে 3 বছৰ, 5 বছৰ, 2 বছৰ আৰু 2 বছৰৰ গড় সমান কি হ'ব? 3 বছৰ। ইয়াৰ পৰা আমি এটা কথা স্পষ্ট হ'লোঁ যে মুঠ বয়স সমান কি লিখিব পাৰিম? গড় পূৰণ 4টো কি আছিলে? সংখ্যাৰ পৰিমাণ, মানে কি ল'ৰাৰ সংখ্যাৰ পৰিমাণ, বা বেলেগো হ'ব পাৰে, সংখ্যাৰ পৰিমাণ। বা আমি কি বুলি ক'ব পাৰোঁ? সংখ্যাৰ পৰিমাণ পূৰণ সমান কি হ'ব? মুঠ বয়স, বা ইয়াত বয়স নাথাকিলে ইউনিট বেলেগো থাকিব পাৰে। যদি প্ৰশ্নত এই চাৰিজন ল'ৰাৰ গড় মান 3 বছৰ জীয়া থাকে, 3 বছৰ কি গড় ইকুৱেল 3 বছৰ, তেনেহ'লে আপুনি মুঠ বয়স উলিয়াব পাৰিব। এতিয়া চাওক, মুঠ বয়স টোটেল এজ ইকুৱেল কি হ'ব? আমি জানো গড় পূৰণ সংখ্যাৰ পৰিমাণ, গড় মান দিয়া আছেই, 3 দিয়া আছে, পূৰণ সংখ্যাৰ পৰিমাণ। কেইজন ল'ৰা আছে ইয়াত? 1, 2, 3, 4, 4জন ল'ৰা আছে। 3×4 কিমান হ'ব? 12। টোটেল এজ কিমান হ'ব? 12 ইয়েৰ্ছ হ'ব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। ছাপ'জ আৰু ইয়াত এজন মই যদি ল'ৰা বহাই দিওঁ, ইয়াৰ নাম ছাপ'জ ইয়াৰ নাম দিলোঁ জীৱন, দিলোঁ জীৱন, এজন বাঢ়ি গ'ল, গড় বয়স 3 বছৰে আছে। এতিয়া এই 5জন ল'ৰাৰ টোটেল এজ কিমান হ'ব? ইয়াৰ ক্ষেত্ৰত টোটেল এজ কিমান হ'ব? টোটেল এজ হ'ব 3টোতো গড় মান, গড় পূৰণ কেইজন ল'ৰা আছে? 1, 2, 3, 4, 5, 5 পূৰণ কৰি দিয়ক, ইকুৱেল কি পাব? 5×3=15। টোটেল বয়স কিমান হ'ব? 15 বয়স, অৰ্থাৎ 15 বছৰ হ'ব। আমি এতিয়া এম চি কিউলৈ আহিছোঁ। প্ৰথম প্ৰশ্ন দেখা পাইছে ৰাম, ৰাৱণ আৰু প্লাৱণৰ গড় বয়স 21 বছৰ, আৰু ৰাম, ৰাৱণ, প্লাৱণ আৰু বৰুণৰ বয়স গড় 23 বছৰ হ'লে বৰুণৰ বয়স হ'ব। অপশ্যনবোৰ দেখা পাইছে। প্ৰশ্নত আছে ৰাম, ৰাৱণ আৰু প্লাৱণ। মই শ্বৰ্টকৈ লিখিছোঁ, ৰাম, ৰাৱণ, প্লাৱণৰ বয়স
গড় বয়স কিমান দিছে? 21। আৰু কি দিয়া আছে? ৰাম, ৰাৱণ, প্লাৱণ আৰু এজন দিয়া আছে বৰুণ, বীৰে ৰিপ্ৰেজেণ্ট কৰিছোঁ। বৰুণৰ গড় বয়স কিমান আছে? 23। এটা প্ৰশ্নত কি কৈছে? বৰুণৰ বয়স হ'ব, এটা আমি উলিয়াব লাগে, বৰুণৰ বয়সটো উলিয়াব লাগে, এই বৰুণৰ বয়সটো উলিয়াব লাগে। এতিয়া ইয়াত এটা কথা লক্ষ্য কৰক, ইয়াত কেইজন ল'ৰা আছে? 1, 2, 3, তিনিজন ল'ৰা আছে। ইয়াত কেইজন ল'ৰা আছে? 1, 2, 3, 4, ইয়াত চাৰিজন ল'ৰা আছে। ইয়াত তিনিজন ল'ৰা আছে, ইয়াৰ গড় বয়স কিমান দিয়া আছে? 21। আৰু ইয়াতে কি চাৰিজন ল'ৰা আছে, গড় বয়স কিমান দিয়া আছে? 23 দিয়া আছে। এতিয়া ৰাম, ৰাৱণ, প্লাৱণৰ মুঠ বয়স কিমান হ'ব? যিহেতু গড় মান দিয়া আছে 21, আৰু ইয়াত কি আছে, ল'ৰাৰ সংখ্যা কিমান? তিনিজন আছে। চ' আমি কি পাইছিলোঁ, গড় পূৰণ সংখ্যাৰ পৰিমাণ। তেতিয়া আমি কি পাম, মুঠ বয়স পাম। 3×1 কিমান হ'ব? 63, 63। এইটো কি মুঠ বয়স। এতিয়া ইয়াৰ ক্ষেত্ৰত চাওক, কেইজন ল'ৰা আছে, চাৰিজন আছে। ইয়াতে গড় মান কি আছে, গড় মান, এইটোতো গড় মান বা গড় বয়স পূৰণ কৰি দিয়ক, 4×8, 80, 4×12, 80 লগত 12 যোগ কৰিলে কিমান হ'ব? 92। এতিয়া আমি এটা কথা স্পষ্ট হৈ গ'লোঁ, ৰাম, ৰাৱণ, প্লাৱণ এই তিনিজনৰ মুঠ বয়স কিমান? 63। অৰ্থাৎ ৰাম, ৰাৱণ, প্লাৱণৰ মুঠ বয়স গম পাই গ'লোঁ, 63 গম পাই গ'লোঁ। এতিয়া এই চাৰিজনৰ বয়স কিমান? ৰাম, ৰাৱণ, প্লাৱণৰ আৰু বৰুণকো যদি যোগ কৰা হয় তেতিয়া কিমান হয় বুলি কৈছে? 92। চ' কি 92ৰ পৰা 62 মাইনাছ কৰি দিয়ক, কিমান পাব? 12×3 গ'লে কিমান? 9। ইয়াত থাকিলে 8, 8ৰ পৰা 6 গ'লে 2, 29। কিমান পালোঁ আমি? 29। এই 29টো কাৰ বয়স? বৰুণৰ বয়স। যিহেতু ৰাম, ৰাৱণ, প্লাৱণৰ লগত এতিয়া আপুনি যদি বৰুণৰ বয়সটো আপুনি যদি প্লাছ কৰি দিয়ে, 29টো প্লাছ কৰি দিয়ে, তেতিয়া কি পাব? 92ৱে নাপাবগৈনে? আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আমি প্ৰথমতে কি কৰিলোঁ, ৰাম, ৰাৱণ, প্লাৱণৰ মুঠ বয়সটো উলিয়াই ল'লোঁ। মুঠ বয়সটো উলিয়াবলৈ পূৰণ কৰিলোঁ গড় মান আৰু এই তিনিজন ল'ৰা আছে সংখ্যাৰ পৰিমাণৰ লগত পূৰণ কৰি আমি কি পালোঁ, 63 এই তিনিজনৰ মুঠ বয়স পালোঁ। এতিয়া ইয়াতে ৰাম, ৰাৱণ, প্লাৱণ, বৰুণ, বৰুণৰ বয়স উলিয়াব লাগে। সিহঁত চাৰিজনৰ মুঠ বয়স কিমান? 92। আমি জানোৱেই এই তিনিজনৰ বয়সটো 63 বুলি। চ' 92ৰ পৰা 63 মাইনাছ কৰি দিলোঁ, বৰুণৰ বয়সটো পাই গ'লোঁ। এইটো হৈছে ট্ৰেডিশ্যনেল মেথড। ইয়াতে দেখা পাইছে ৰাম, ৰাৱণ, প্লাৱণৰ গড় বয়স কিমান? 21 কৈছে। এই তিনিজন ল'ৰাৰ গড় বয়স 21। ইয়াতে চাৰিজন আছে, ৰাম, ৰাৱণ, প্লাৱণ আৰু বৰুণ, চাৰিজন ল'ৰাৰ গড় বয়স কিমান? 23। এতিয়া ইয়াৰ ব্যৱধানটো চাওক, 3 আৰু 4ৰ ব্যৱধান কিমান? 1। ব্যৱধান মানে কি, পাৰ্থক্যৰ কথা কৈছোঁ, 4×3 বিয়োগ কৰিলে 1। ইয়াৰ ব্যৱধান কিমান হ'ব? 23×21 বিয়োগ কৰিলে কিমান? 2। এতিয়া আপুনি কি কৰিব লাগিব, এই 3ত দেখা পাইছে, এই 3টোৰ লগত এইটো ইনটু কৰি দিয়ক, কি কৰিব লাগিব, পূৰণ কৰিব লাগিব, আৰু এই 1টোৰ লগত এই 23টো ইনটু কৰি দিয়ক। 3ৰ লগত 2 ইনটু কৰিলে কিমান পাব? 3×6, আৰু 1ৰ লগত 23 ইনটু কৰিলে কিমান পাব? 23। আপুনি এইটো প্লাছ কৰি দিয়ক, 9টো এনচাৰ আহি গ'ল। 29টোৱেই হৈছে আপোনালোকৰ ৰাম, বৰুণৰ বয়স। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, কম সময়ৰ ভিতৰত আপোনালোকে উলিয়াবলৈ সক্ষম হ'ব। 2নম্বৰ প্ৰশ্ন দেখা পাইছে, কোনো এক সংখ্যাক্ৰমত প্ৰথম 5টা সংখ্যাৰ গড় 65 আৰু প্ৰথম 6টা সংখ্যাৰ গড় 70 হ'লে 6নং সংখ্যাটো হ'ব? অপশ্যনটো দেখা পাইছে, প্ৰশ্নত কি দিয়া আছে, 5টা সংখ্যাৰ গড় মান কিমান কৈছে? 65, আৰু প্ৰথম 6টা সংখ্যাৰ গড় মান 70। এতিয়া আপুনি কি উলিয়াব লাগে, 6নম্বৰ যিটো আছে এই সংখ্যাটো কি বুলি কৈছে? ট্ৰিক্স ডাইৰেক্ট এপ্লাই কৰক, ইয়াৰ ব্যৱধান কিমান হ'ব? 5, ইয়াৰ ব্যৱধান 1,
ইনটু কৰি দিয়ক, পাঁচ পাঁচ গুণ কিমান, পঁচিছ, সত্তৰ এগুণ সত্তৰ, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, নাইণ্টি ফাইভ। কিমান ছেকেণ্ড সময়ৰ প্ৰয়োজন হৈছে আপুনি নিজে কাউণ্ট কৰি চাওক। আপুনি ইয়াত কি ট্ৰেডিশ্যনেল মেথড লগাব পাৰে, ইয়াত প্ৰথম পাঁচটা সংখ্যা গড় মান কি কৈছে ছিক্সটি ফাইভ, চ' এই দুটা ইনটু কৰিলে আমি কিমান পাব, পাঁচ ছয় গুণ ত্ৰিছ তিনিশ, পাঁচ ছয় গুণ পঁচিছ তিনিশ পঁচিছ, ইয়াতে কি আছে ছয় সাত গুণ বিয়াল্লিছ ফৰ্টি টু, শূন্যটো আছে চাৰিশ বিছ, চাৰিশ বিছৰ পৰা তিনিশ পঁচিছ বিয়োগ কৰিলে কিমান পাব, নাইণ্টি ফাইভ পাব। সেইটোৱে ছয় নম্বৰ সংখ্যাটোৰ মান। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, আপোনালোকে প্ৰেক্টিচ কৰিব, মই ট্ৰিক্সটো আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ। তিনি নম্বৰ প্ৰশ্নটো লৈছোঁ, ছয় মাহিলী পৰীক্ষাত যুগলৰ ইংৰাজী হিন্দী গণিত আৰু সংস্কৃতৰ গড় নম্বৰ এইটি ছেভেন, আকৌ ইংৰাজী হিন্দী সংস্কৃত গণিত আৰু বিজ্ঞানৰ গড় নম্বৰ এইটি এইট, যুগলে বিজ্ঞানত কিমান নম্বৰ পাইছিল। প্ৰশ্নত কি আছে, ছয়মাহিলী পৰীক্ষাত যুগলৰ ইংৰাজী হিন্দী মেথ আৰু সংস্কৃতৰ গড় মান কিমান কৈছে, গড় নম্বৰ এইটি ছেভেন, আৰু দিয়া আছে ইংৰাজী হিন্দী সংস্কৃত মেথ আৰু ছায়েন্সৰ গড় নম্বৰ কিমান দিয়া আছে এইটি এইট। এতিয়া আমি কি উলিয়াব লাগে, এই ছায়েন্স ইয়াতে এছ চি দিছোঁ, ছায়েন্সত কিমান নম্বৰ পাইছিলে, এইবিলাক হৈছে গড় মান। এই চাৰিখন ছাবজেক্টত এইটি ছেভেন পাইছিলে, কিমান ছাবজেক্টত, চাৰিখন ছাবজেক্টত এইটি ছেভেন পাইছিলে, ইয়াত কেইখন ছাবজেক্ট আছে, ইয়াতে চাৰিখন আৰু ইয়াতে এখন বেছি, মানে কি ছায়েন্সৰ কথা কৈছোঁ, পাঁচখন ছাবজেক্টত, পাঁচখন ছাবজেক্টৰ গড় মান কি আছে এইটি এইট, চাৰিখন ছাবজেক্টৰ গড় মান এইটি ছেভেন আৰু পাঁচখন ছাবজেক্টৰ গড় মান এইটি এইট। এতিয়া ব্যৱধানটো উলিয়াই লওক, আপুনি ইয়াৰে ব্যৱধান কি হ'ব, ওৱান, পাঁচৰ পৰা চাৰি বিয়োগ কৰিলে ওৱান, এইটি এইটৰ পৰা এইটি ছেভেন বিয়োগ কৰিলে ওৱান, এতিয়া কি কৰিব, এইটো ইনটু কৰি দিয়ক, ইনটু কৰিলে কিমান পাব, চাৰি গুণ চাৰি, এতিয়া এইটো ইনটু কৰক, এইটি এইটৰ লগত ওৱান ইনটু কৰিলে কিমান পাব, এইটি এইট, এতিয়া প্লাছ কৰক নাইণ্টি টু, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, নাইণ্টি টু। ছায়েন্সত কিমান নম্বৰ পাইছিল, নাইণ্টি টু নম্বৰ পাইছিল। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, আপোনালোকে ট্ৰেডিশ্যনেল মেথড লগাইও কৰিব পাৰে, কোনো কথা নাই। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ, বিশজন ছাত্ৰৰ গড় বয়স বিশ বছৰ, আকৌ নতুনকৈ অহা দুজন ছাত্ৰক ধৰিলে গড় বয়স বাইশ বছৰ, নতুনকৈ অহা ছাত্ৰ দুজনৰ গড় বয়স হ'ব, অপশ্যনবোৰ দেখা পাইছে। প্ৰশ্নত কি দিয়া আছে, বিশজন ছাত্ৰৰ গড় বয়স কিমান কৈছে, বিশ বছৰ, ইয়াত নতুনকৈ দুজন আহিলে কৈছে, চ' কি হ'ব, বিশৰ লগত দুই যোগ কৰিলে বাইছ হ'ব, বাইছজন ছাত্ৰৰ গড় বয়স কিমান দিয়া আছে, বাইছ বছৰেই দিয়া আছে। এতিয়া দুজনকে যে নতুনকৈ আহিছিলে, এই দুজনৰ গড় বয়স কিমান হ'ব কৈছে, ইয়াৰ ব্যৱধান কিমান হ'ব দুই, ইয়াৰ ব্যৱধান কিমান হ'ব দুই, বাইছৰ পৰা বিশ বিয়োগ কৰিলে কিমান হ'ব দুই, বাইছৰ পৰা বিশ বিয়োগ কৰিলে দুই, এতিয়া কি কৰিব লাগিব, আপুনি ইনটু কৰি দিয়ক, বাইছৰ বিশৰ লগত দুই ইনটু কৰিলে কিমান হ'ব, দুই বিশং চল্লিছ, এতিয়া আপুনি কি ইনটু কৰিব লাগে, দুইটোৰ লগত এই বাইছটো ইনটু কৰি দিয়ক, বাইছৰ লগত দুই ইনটু কৰিলে কিমান হ'ব, ফৰ্টি ফ'ৰ, যোগ কৰি দিয়ক ফ'ৰ এইটি ফ'ৰ, অৰ্থাৎ দুজন যিটো আহিছিলে নতুনকৈ ইহঁতৰ বয়স কিমান, এইটি ফ'ৰ, গড় বয়স বুলি কৈছে, চ' কি এইটি ফ'ৰক দুয়েৰে হৰণ কৰিব লাগিব, দুজন আছে, ইয়াৰ গ'ল কি পাব আপুনি, দুই চাৰি গুণ আঠ, দুই দুই গুণ চাৰি, অৰ্থাৎ ফৰ্টি টু, ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, ফৰ্টি টু, অপশ্যন নম্বৰ বি। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, আপোনালোকে ট্ৰেডিশ্যনেল মেথড লগাইও কৰিব পাৰে, কোনো কথা নাই, কিন্তু মই ট্ৰিক এপ্লাই কৰিবলৈ চেষ্টা কৰিলোঁ, আপোনালোকে এক্সামত এনেদৰেই কৰিব। নেক্সট প্ৰশ্নলৈ আহিছোঁ, ইয়াতে আছে ত্ৰিছজনীয়া ছাত্ৰ দলৰ গড় বয়স বিশ বছৰ, নতুনকৈ অহা ছাত্ৰ এজনৰ বয়স বিশ বছৰ হ'লে একত্ৰিছজনীয়া ছাত্ৰৰ দলটিৰ গড় বয়স কিমান। প্ৰশ্নত কি দিছে, ত্ৰিছজন ছাত্ৰৰ গড় বয়স কিমান দিছে, বিশ বছৰ, গড় বয়স বিশ বছৰ, আৰু কৈছে নতুনকৈ অহা ছাত্ৰ এজনৰ বয়স বিশ বছৰ কৈছে, কিমান কৈছে, বিশ বছৰ। এতিয়া নতুনকৈ একজন আহি গ'ল, চ' কি হ'ব, একত্ৰিছ হ'ব,
নতুনকৈ অহা ছাত্ৰজনক আমি এনেকৈ ড্ৰ কৰি লৈছোঁ, ইয়াৰ বয়স কিমান? 20 বছৰ কৈছে। এতিয়া 30জন ছাত্ৰৰ গড় বয়স 20 আছিলে, মুঠ বয়স কিমান হ'ব? 3 × 6 = 600। এইটো কি হ'ব? 600টো মুঠ বয়স। 30জন ছাত্ৰৰ মুঠ বয়স 600 বছৰ। 600 বছৰ। এতিয়া চাওক, 30জন ছাত্ৰৰ বয়স, মুঠ বয়স 600 বছৰ, আৰু নতুনকৈ অহা ছাত্ৰৰ বয়স কিমান? 20 বছৰ। চ' আপুনি যদি 600 বছৰৰ লগত 20 যোগ কৰে কিমান পাব? 620 বছৰ। অৰ্থাৎ আমি গম পাই গ'লোঁ, কি গম পাই গ'লোঁ, 31জন ছাত্ৰৰ মুঠ বয়স কিমান হ'ব? 620 বছৰ। চ' আপুনি 31 × চাপ'জ 31জন ছাত্ৰ আপুনি গড় বয়সটো নাজানে, এক্স ধৰি ল'ব পাৰে, এক্সুৱেল কি লিখিব পাৰে? 620 লিখিব পাৰে। 31জন ছাত্ৰৰ গড় বয়স এক্স নেজানো, সেইকাৰণে এক্স ধৰি লৈছোঁ। আৰু কাৰণ আমি জানো গড় বয়সৰ লগত সংখ্যাৰ পৰিমাণটো পূৰণ কৰিলে টোটেল এজ বা টোটেল সংখ্যাটো আমি পাম। তথাপি এক্স ইকুৱেল কি লিখিব? 31 × 620, 620। 620ক আপুনি 31ৰে ডিভাইড কৰিলে কি পাব, কিমান বাৰ যাব? 31ৰ লগত 2 পূৰণ কৰিলে 62, শূন্যতে আছে, অৰ্থাৎ কিমান পালে আপুনি? 20। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে ইয়াৰ শুদ্ধত্তৰ কি হ'ব, 20 ইয়াৰ্ছ। আৰু এটা প্ৰশ্ন লৈছোঁ আপোনালোকৰ সুবিধাৰ্থে। দেখা পাইছে 35তকৈ সৰু 5ৰ গণিতক কেইটাৰ গড় নিৰ্ণয় কৰা, অপশ্যনবোৰ দেখা পাইছে। আমি এতিয়া 5ৰ গণিতকবোৰ লিখিবলৈ চেষ্টা কৰিম। 5 × 5, 5 × 2 = 10, 5 × 3 = 15, 5 × 4 = 20, 5 × 5 = 25, 5 × 6 = 30, 5 × 7 = 35। এতিয়া প্ৰশ্নত কি কৈছে, 35তকৈ সৰু কৈছে, 35তকৈ সৰুবোৰ কোনটো? 5, 10, 15, 20, 25, 30। চ' আমি 35টো লওঁ, 35তকৈ সৰু বুলি কৈছে। এই সংখ্যাবোৰৰ গড় মান কি হ'ব? এতিয়া চাওক, 5ৰ পৰা ইয়াত কণ্টিনিউ গৈছে, 5, 10, 15, 20, 25, 30। চ' আপুনি কি কৰিব পাৰে, ডাইৰেক্ট এই দুটা সংখ্যাক যোগ কৰি দুয়েৰে হৰণ কৰি দিলে এই সংখ্যাবোৰৰ কি হ'ব, গড় মান ওলাই যাব। আপুনি 5 + 10 + 15 + 20 + 25 + 30 ডিভাইডেড বাই 1, 2, 3, 4, 5, 6 কৰিবই নালাগে, ডাইৰেক্ট কি কৰিব, 15 + 20 / 2 কিমান পাব? 35/2, 35ক দুভাগ কৰিলে কিমান পাব? 17.5। সেইটো কমন চেন্সৰ কথা, বা আপুনি ডাইৰেক্ট হৰণো কৰি চাব পাৰে যদিহে অসুবিধা হয়। সেয়া শুদ্ধত্তৰ কি হ'ব? অপশ্যন নম্বৰ বি। আশা কৰিছোঁ আপোনালোকে ভাল পাইছে। এই ট্ৰিক্সটো আপুনি তেতিয়াহে এপ্লাই কৰিব পাৰিব কোনো এটা সংখ্যা ক্ৰমত আহিব লাগিব, এটা ছিকুৱেঞ্চ মানিব লাগিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। ইয়াতো যিহেতু মানিছে 5, 10, 15, 20, 25, 30, আদাৰৱাইজ আপুনি যোগ কৰি পিনি সংখ্যাৰ পৰিমাণেৰে আপুনি হৰণ কৰিব লাগিব। নেক্সট প্ৰশ্নটো লৈছোঁ। দেখা পাইছে চন্দ্ৰপ্ৰকাশনৰ এভাৰেজৰ এম চি কিউ, প্ৰথম এম চি কিউটো মই লৈছোঁ। দেখা পাইছে 10 আৰু 20ৰ মাজৰ অযুগ্ম সংখ্যা কেইটাৰ গড় নিৰ্ণয় কৰা। ইয়াতে কি কৈছে, 10 আৰু 20ৰ মাজৰ অযুগ্ম সংখ্যাকেইটাৰ গড় মান নিৰ্ণয় কৰিব কৈছে। ইয়াতে চাওক, 11, 13, 15 অযুগ্ম কৈছে, যুগ্মটোক ল'ব পোৱা নাই, 16টো ল'ব নোৱাৰিম, 17 ল'ব পাৰিম, 19 ল'ব পাৰিম। এই 5টা সংখ্যাৰ কি উলিয়াব লাগে, গড় মান উলিয়াব লাগে। ইয়াত এটা কথা লক্ষ্য কৰক, 11, 13 এটা এটা এৰি পিনি ইয়াতে সংখ্যাবোৰ গৈছে, এটা ছিকুৱেঞ্চ মানি চলিছে। চ' ইয়াৰ মাধ্যটোৱে কি হ'ব, গড় মান হ'ব। ইয়াৰ পাছত 15ৰ আগত 2টা সংখ্যা আছে, ইয়াৰ আগত 2টা, পাছত 2টা সংখ্যা আছে। চ' ইয়াৰ শুদ্ধটো কি হ'ব, 15। কৰি চোৱাৰ কি প্ৰয়োজন আছে, এই আটাইখিনি যোগ কৰি পিনি আপুনি এনেকৈ যোগ কৰি কৰি থকাৰ প্ৰয়োজন নাই, 1, 2, 3, 4, 5 ইয়াৰ একো আপুনি কি পাব, 15 পাব, কিন্তু এইবোৰ কৰি থকাৰ প্ৰয়োজন নাই। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। চ' ইয়াৰ শুদ্ধত্তৰ হ'ব অপশ্যন নম্বৰ এ। কিন্তু যদি এনেকৈ দিয়া থাকে, মই এক্সাম্পল এটা আপোনালোকলৈ লোৱাবলৈ চেষ্টা কৰিছোঁ, 5, 3, 1, 6 এই সংখ্যাকেইটাৰ গড় মান কি হ'ব। ইয়াত একো এটা ছিকুৱেঞ্চ মানি চলা নাই, ইয়াত
নিজৰ ইচ্ছামতে ইয়াতে বহিছে, পাঁচ বহিছে, ইয়াতে তিনি, আকৌ এক বহিছে, আকৌ ছয় হৈছে, কোনো ৰুল ফ্ল' কৰা নাই। চ' আমি এনেকুৱা ক্ষেত্ৰত কিন্তু আমি কি কৰিব লাগিব, যোগ কৰিব লাগিব, উপায় নাই। পাঁচ যোগ তিনি যোগ এক যোগ ছয়, ইয়াত কেইটা সংখ্যা আছে, এক দুই তিনি চাৰি, চাৰি হৰণ কৈ দিয়ক যে কি হ'ব, ফিফটিন ডিভাইডেড বাই কি পাব, ফ'ৰ। এতিয়া ফিফটিনক যদি আপুনি ফ'ৰে ডিভাইড কৰে কিমান পাব, থ্ৰী পইণ্ট ছেভেন এইট মান পাব। এনেকুৱা ক্ষেত্ৰত আমি যোগ কৰি পিনি হৰণ কৰিবই লাগিব, কাৰণ ইয়াতে একো ৰুল ফ'ল' কৰা নাই, এনেকৈ ছিকুৱেঞ্চ ফ'ল' কৰা নাই। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে।